Kamakhyanagar Santa Anchalika Mahavidyalaya Parisarare Kamakhyanagar Upakhanda Prashasanika Milita Anukulyare Mubi Mita Karyakrama Anushthit Hoiyachi Anushthana Adhyaksha Shrijukta Sisira Kumar Devrinka Sahabatitvare Upajillapala Shrijukta Narayana Chandra Naik Jogadi Nijara Matadana Sabyasta Kariba Upare Alokpat Karithile Sahakari Jillapala Shrijukta Deepak Kumar Misra Drushya Shravya Jantra Sahajyare Nijara Mobile App Madhyamare Nama Panjikaran Kariba Sahit Anya Manankara Nama Panjikaran Kipari Kariparibe Alochana Karithile Adhyaksha Sisira Kumar Devri Ganatantrara Sudrudha Karibare 18 Barsara Chhatra Chhatri ও যুবক যুবতী মানকৰ ভূমিকা অত্যন্ত গুৰুত্বপূৰ্ণ বুলি মতব্যক্ত কৰিলে আজিৰ ছাত্ৰ ছাত্ৰী কাগামে কালিৰ ভৱিষ্যত সেমানে সচেতন আৰু সজাগ হলে গণতন্ত্ৰৰ দৃঢ় ভিত্তিভূমি সৃষ্টি হৈ পাৰিব অনুষ্ঠানৰ ওড়িয়া অধ্যাপক জয়ধৰ ৰাউত অতিথি মানকৰ পৰিচয় প্ৰদান কৰিবা সঙ্গে সঙ্গে মুবি মিতা বন্ধুটিয়ে মিতটিয়ে আশা আৰু ভৰসৰ সাথীটি নিৰ্বাচনৰে নাৰী মানকৰ ভূমিকা প্ৰশংসনীয় নিরপেক্ষ নির্বাচনৰে সুস্থ পৰম্পৰা সৃষ্টি কৰিব বুলি এনএছএছ প্ৰগ্ৰাম অধিকাৰী কাননবালা সাহু জ্যোতিৰ্ময় সাহু নতুন ভোটৰ তালিকাৰে নাম সংযোগ সংশোধন নিয়ম সম্পৰ্কৰে ছাত্ৰ ছাত্ৰীঙ্কু সচেতন কৰাইছে এবং অধ্যাপক নিৰঞ্জন পঞ্চৱতি শিশির কুমার দেহুৰী মানস পাণি কাৰ্যক্ৰম পৰিচয়ৰে সহায় কৰিছে অন্যান্য অধ্যাপিকা অধ্যাপকমানি এবং অন শিক্ষক কৰ্মচাৰীমানি কাৰ্যক্ৰমৰে সহায় কৰিছে কামাখ্যা নগৰৰ জ্যোতিৰ্ময় মিশ্ৰৰ ৰিপৰ্ট সকাল খবৰ